निश्चय आपनालोकर मनत आछे 2020 आरो 2021 बर्षर करोना कालर बिभीषिकामय परिबेशर कथा कोविड 19ए विश्व त्राहर सृष्टि करार समयते आमी हेरुवालो आपनजन लगे लगे जो बसर सरकार निर्देश मते लाख लाख लोके लोले कोविड वैक्सीन भाईरासर सहित जुजीब परा शक्ति पुनर बृद्धि करार लक्ष्य सरकारे आरम्भ करिले तृतीय डोज प्रदान कार्यसूची करोनार सहित सम्मुखर पर जुज दिया लोकक सोमवारर पर अहम सरकारे प्रदान करिले बुस्टार डोज जी सकल लोकर 10 एप्रिल तारिखे जो 2021 सनत तृतीय माने द्वितीय पाली भैक्सीन लैसिले तेखेतसकलर एतिया आजि 9 माह सम्पूर्ण हब 9 माह सम्पूर्ण हर लगे लगे तेओलोकक आमि तृतीय पाली भैक्सीन बा बुस्टार डोज तो आमि दिब परा होइछ पूर्वते राज्य उपलब्ध हुआ कोविड टीकाकरण केन्द्र उपलब्ध हबलगिया एक सुरक्षामूलक टीका लाभ करिब सरकारी बेसरकारी फ्रंटलाइन वर्कारे करोना तृतीय पाली टीका हिसाबे पाबले हले वैक्सीन लौताजनर द्वितीय डोज लोवार परा व्यवधान हब लागिब अर्थात 10 एप्रिलर पूर्वे लोवा हब लागिब आपनर शेषटी वैक्सीन जिहकल আমার স্বাস্থ্যকর্মী যখন ফ্রন্টলাইন ওয়ার্কার পুলিশকে ধরে যা ফ্রন্টলাইন ওয়ার্কার আশাকর্মী অঙ্গনওয়াড়ীকর্মী এইবিলাক যা ফ্রন্টলাইন ওয়ার্কার মানুষের সংমিশ্রণত থাকে সেই মানুষখিনিয়ে সেকেন্ড ডোজ লোবর কারণে প্রায় 9 মাহ হয়ে গেল এটা 9 মাহর পিছত আমি হয়তো সেই ভ্যাকসিনের যে ইমিউনিটি হয়তো কমি যায় কমি যাওয়ার কারণে এটা বুস্টার লওয়ার লগে মানুষজন এটা আরো পুরা উদ্যমেরে আমি আগর নিচা কাম করব কারণে এটা সক্ষম হব আজি আপনি দেখা পাইছে তাতে আমার সেন্টারত বহুত মানুষ আহিছে বয়সীয়াল মানুষ বহুত আহিছে এণ্ড ডেট ইজ এ আগৰ দৰে যেনেকৈ অকণমান এপ্ৰিহেনশ্যন আছিল এতিয়া কিন্তু কোনো এপ্ৰিহেনশ্যন নাই ডেট ইজ এ ভেৰি পজিটিভ চাইন ইফালে অমিক্ৰনৰ নতুন ধৰে চিন্তাত পেলোৱা চৰকাৰখনৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰতিজন লোককে কৰোনাৰ দ্বিতীয় পালি ভেকচিন ল'বলৈ আহ্বান জনোৱাৰ বিপৰীতে কভিডৰ তৃতীয় ড'জ হিচাপে চিহ্নিত বুষ্টাৰ ড'জ ল'বলৈ নিৰ্দেশ দিয়া হৈছে কভিড ফ্ৰণ্টলাইন কৰ্মীক অন্যথা কৰ্মচাৰীক দৰমহা বন্ধ কৰি দিয়াৰ সকিয়নি মুখ্যমন্ত্ৰীৰ পুলিচ টিচাৰ আশাকৰ্মী সকলো যিটো ফ্ৰণ্টলাইন ষ্টাফ যিসকল ডিক্লেয়াৰ হৈছে তেওঁলোকে 1 ফেব্ৰুৱাৰী আগতে ভেকচিন ল'বই লাগিব নহ'লে 1 ফেব্ৰুৱাৰী পে শ্লিপ নবনিব 1 তাৰিখৰ আগতে ভেকচিনেশ্যন লৈ পেলাব লাগিব কাৰণ আমি তেওঁলোকৰ জীৱন বচাবৰ কাৰণে আমি কষ্ট কৰি আছোঁ আকৌ আমি পিছত ঘূৰি থাকিব লাগে আৰু যিসকল ছিনিয়ৰ চিটিজেন আছে সেইসকলে ছেকেণ্ড ড'জ প্ৰিকশ্যনেৰী ড'জ আফটাৰ এক্সপায়াৰী অফ 9 মান্থছ ফ্ৰম দ্য ছেকেণ্ড ড'জ ল'ব পাৰিব মুঠতে প্ৰথমটো দিনতে কভিডৰ বুষ্টাৰ ড'জ ল'বলৈ ভেকচিন প্ৰদান কেন্দ্ৰত ভিৰ কৰা পৰিলক্ষিত হ'ল ফ্ৰণ্টলাইন কৰ্মী উল্লেখযোগ্য যে প্ৰথম 2টা ড'জ কভেক্সিন ল'লে বুষ্টাৰ ড'জো কভেক্সিন লোৱাটো বাধ্যতামূলক হোৱাৰ বিপৰীতে কভিশ্বিল্ড পূৰ্বে লওঁতাজনে এইবাৰৰ তৃতীয়টো ভেকচিন ল'ব লাগিব কভিশ্বিল্ডৰ ব্যুরো রিপোর্ট এনকেটিভি।